হে বিপ্লবীবীর অধিনায়ক হে দিয়া অগ্নিবাণী বিপ্লবর ভাঙা বন্দী হালকুটি কাল মুক্তি হোক নির্যাতিত হে বিপ্লবীবীর অধিনায়ক হে দিয়া অগ্নিবাণী বিপ্লবর ভাঙা বন্দী হালকুটি কাল মুক্তি হোক নির্যাতিত মুক্তি হোক নির্যাতিত। নমস্কাৰ, মই বিপিন চাওদাং সকলোকে স্নেহ শ্ৰদ্ধা জনাইছো, ভক্তিভৰা সেৱা জনাইছো। আজি বিশেষ এটা সুখবৰ দিবৰ বাবে মই আপোনাৰ আগত থিয় দিছো। হয়, ঐতিহ্যমণ্ডিত মৰিগাঁও জিলাৰ শলমাৰী আঞ্চলিক সমন্বয় গোষ্ঠীৰ উদ্যোগত শলমাৰী বাৰোৱাৰী ৰাস মন্দিৰৰ প্ৰাংগণত অহা 20 জুন তাৰিখে কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভা দিৱস উদযাপন কৰিবলৈ লৈছে। আৰু উদযাপন সমিতিয়ে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সমূহ ৰাইজৰে উপস্থিতি কামনা কৰিছে তালৈ। আৰু সেই 20 জুন তাৰিখে সংস্কৃতি সন্ধিয়াত গীত গাবৰ বাবে আমাকো আমন্ত্ৰণ জনাইছে। গতিকে অহা 20 জুন তাৰিখে আমি শলমাৰী বাৰোৱাৰী ৰাস মন্দিৰৰ প্ৰাংগণত গীত গাবলৈ যাম। আশা কৰিছোঁ সেইদিনা আপোনালোকে সকলোৱে আহিব, আমি সেইদিনা একেলগে গাম, একেলগে নাচিম আৰু উলহ মালহেৰে সৈনিক শিল্পী কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভা দিৱস উদযাপন কৰিম। ধন্যবাদ।